নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক স্বাগতম জনাইছোঁ তোমালোকৰ মৰমৰ ইউটিউব চেনেল ষ্টাডি ইন এছামিছ তোমালোকৰ সন্মুখত আজি এটা বহুত ইম্পৰ্টেণ্ট ভিডিঅ' লৈ আহিছোঁ আৰু এই ইম্পৰ্টেণ্ট ভিডিঅ'ত তোমালোকৰ অসম চৰকাৰৰ পৰা যি এটা বৃহৎ ঘোষণা কৰিছে যে যিবোৰ ক্লাছ টেন বা ফাৰ্ষ্ট ইয়েৰ আৰু ছেকেণ্ড ইয়েৰত পঢ়ি থকা ষ্টুডেণ্ট আছে বা যিবোৰ গাৰ্লছ ষ্টুডেণ্ট আছে ছাত্ৰী আছে সেইসকলৰ বাবে দুই হাজাৰ আৰু চাৰি হাজাৰ টকাৰ স্কলাৰশ্বিপ আৰু এইটোৰ আবেদন কৰা লাষ্ট ডেট হৈছে সোতৰ ডিচেম্বৰ দুহেজাৰ বিছ চন ছাত্ৰ ছাত্ৰীসকল যদি তোমালোকে এই স্কলাৰশ্বিপটো লাভ কৰিব বিচাৰা তেতিয়াহ'লে কেনেকৈ অনলাইন কৰিব লাগে কেনেকৈ কি কৰিব লাগে এ টু জেড তোমালোকক এই ভিডিঅ'ত দেখুওৱা হ'ব ভিডিঅ'টো স্কিপ নকৰাকৈ একফালৰ পৰা চাই যোৱা ব'লা মেইন ভিডিঅ'টো আৰম্ভ কৰোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকে স্ক্ৰীণত দেখা পাইছা যিখন জাননী যিখন ন'টিছ দিয়া হৈছে চৰকাৰৰ ফালৰ পৰা এই ন'টিছখন এই ন'টিছখনত লিখা আছে যে অসম চৰকাৰৰ অধীনৰ চৰকাৰী প্ৰাদেশিকত অপ্ৰাদেশিকত চৰকাৰীভাৱে স্বীকৃত ৰাজহুৱা বা ব্যক্তিগত শিক্ষানুষ্ঠান আৰু মহাবিদ্যালয়সমূহত অধ্যয়ন কৰি থকা দশম একাদশ আৰু দ্বাদশ শ্ৰেণীৰ সংখ্যালঘু ছাত্ৰীসকলৰ বাবে বিশেষ জলপানী আঁচনি ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ যিখিনি মাইনৰিটি কমিউনিটিৰ ছাত্ৰ আছা আৰু যিসকলে ক্লাছ টেন ইলেভেন আৰু টুৱেল্ভ ছাত্ৰ নহয় চৰি ছাত্ৰী যিসকলে আছে সেইসকল যদি চৰকাৰী স্কুলত আছা বা বেচৰকাৰীত আছা বা কিছুমান প্ৰাইভেটত আছা বা প্ৰাইভেট কলেজত আছা অধ্যয়ন কৰি আছা সেই সকলোৱে তোমালোকে এই স্কলাৰশ্বিপটো লাভ কৰিবা আৰু এই ই স্কলাৰশ্বিপটো ওৱান টাইম হয় সেইটো এককালীনভাৱে সহায় দিয়া হ'ব যিসকলে ক্লাছ টেনত পঢ়ি আছে সেইসকলক দুই হাজাৰকৈ টকা দিয়া হ'ব আৰু যিসকল ছাত্ৰী ছাত্ৰী ফাৰ্ষ্ট ইয়েৰ আৰু ছেকেণ্ড ইয়েৰত পঢ়ি আছে সেইসকলক চাৰি হাজাৰকৈ টকা দিয়া হ'ব আৰু এইটো এককালীন মানে এবাৰেই পাব দ্বিতীয়বাৰ এইটো নাপায় আৰু এইটো যিটো আমাৰ ন'টিছ এই ন'টিছটো ওলাইছে সোতৰ এঘাৰ দুহেজাৰ বিছ চনত নৱেম্বৰৰ সোতৰ তাৰিখত এই ন'টিছটো দিয়া হৈছে ছাত্ৰ ছাত্ৰীসকল এই আবেদনৰ যিখিনি নিয়ম এই নিয়মখিনি আমি প্ৰথম চাই ল'ম তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈ চাবা তেতিয়াহ'লে তোমালোকে এ টু জেট গম পাই যাবা প্ৰথমটো নিয়ম হৈছে ছাত্ৰীসকলে দুহেজাৰ বিছ একৈছ বৰ্ষত দশম একাদশ আৰু দ্বাদশ শ্ৰেণীত অধ্যয়ন কৰি থকা হ'ব লাগিব মানে বৰ্তমান যিটো চেচন চলি আছে এই চেচনত সেই ছাত্ৰীজনী দশম শ্ৰেণীত বা একাদশ শ্ৰেণীত বা দ্বাদশ শ্ৰেণীত অৰ্থাৎ ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰত বা টেনত থাকিব লাগিব ছাত্ৰীসকল চৰকাৰী প্ৰাদেশিকিত অপ্ৰাদিকিত চৰকাৰীভাৱে শিক্ষিত ৰাজহুৱা বা ব্যক্তিগত শিক্ষানুষ্ঠান বা যিকোনো প্ৰাইভেট কলেজ চৰকাৰী আৰু বেচৰকাৰী যিকোনো মহাবিদ্যালয়ত অধ্যয়ন কৰা বা কৰি থকা হ'ব লাগিব যদি স্কুলৰ হয় ক্লাছ টেন হ'ব ক্লাছ টেন হ'লে স্কুলৰ কিছুমান হায়াৰ ছেকেণ্ডেৰীত আছা কিছুমান প্ৰাইভেট কলেজত ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰত নাম লগাইছা সেইসকলেও এইটো পাবা আৰু ছাত্ৰীসকল সংখ্যালঘু শ্ৰেণীভুক্ত আৰু অবিবাহিত হোৱাটো বাঞ্চনীয় এটাটো ইম্পৰ্টেণ্ট পইণ্ট দিছে যে এই সুবি সুবিধাটো মাত্ৰ সেইসকল ছাত্ৰীয়ে পাব যিসকল মাইনৰিটি বেকগ্ৰাউণ্ডৰ হয় আৰু যিসকলৰ অবিবাহিত মানে যিসকলৰ বিয়া হোৱা নাই সেইসকল আৰু এই আঁচনিক আঁচনিত আবেদন কৰা ছাত্ৰীসকলে অন্য আঁচনিত আবেদন কৰাত কোনো বাধা নিষেধ নাই মানে এই তোমালোকৰ চাৰি হাজাৰ বা দুই হাজাৰ টকাৰ স্কলাৰশ্বিপৰ কাৰণে তোমালোকে আবেদন কৰিলেও তোমালোকে এন এছ পি যিটো নেশ্যনেল স্কলাৰশ্বিপ প'ৰ্টেলত আবেদন কৰিছা প্ৰি মেট্ৰিক পষ্ট মেট্ৰিক যিটো কৰিছা বা যিসকলে ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ডত পঢ়িছা সেইসকলৰ হ'ব প'ষ্ট মেট্ৰিক আৰু প্ৰি মেট্ৰিক স্কলাৰশ্বিপ কৰিছা সেইসকলৰ কোনো ধৰণৰ অসুবিধা নহয় সেইটোত অসুবিধা নোহোৱাকৈ এই তোমালোকৰ যিটো অনলাইন বা এই স্কলাৰশ্বিপটো পাব পাৰা এই আবেদনবোৰ কেনেকৈ কৰিব লাগিব ইয়াৰ যি নিয়ম এই নিয়মবোৰো ইয়াত দিয়া হৈছে প্ৰথম যিটো নিয়ম দিছে আবেদন পত্ৰ ওঠৰ এঘাৰ দুহেজাৰ বিছ তাৰিখৰ পৰা কেৱল অনলাইনযোগে মাধ্যমিক শিক্ষা সঞ্চালকৰ ৱেবছাইট মাধ্যমিক ডট আছাম ডট গভ ডট ইনৰ দ্বাৰা উপলব্ধ হ'ব এই যিটো অনলাইন এইটো ওঠৰ এঘাৰ দুহেজাৰ বিছ চনৰ পৰা অলৰেডি ষ্টাৰ্ট হৈছে আৰু যি এই ৱেবচাইট ৱেবছাইটটোৰ নাম দিয়া আছে মই এই ৱেবছাইটৰ লিংকটো ডেছক্ৰিপশ্যনত দিম আৰু তাৰ পৰা গৈ পিনে কেনেকৈ তোমালোকে অনলাইন কৰিব পাৰিবা নিজেই ঘৰত সেইটো তোমালোকক মই দেখুৱাম বা এনেকৈ যদি নকৰা ৱেবছাইটত কোনোবাই এণ্ড্ৰইড এপৰ জৰিয়তেও ক'ব কৰিব পাৰা সেইটোৰ কাৰণে বিদ্যাৰ্থী নামৰ এপ আছে বা আৰু এটা ৱেবছাইট দিছে ডি এছ ই এ স্কলাৰশ্বিপ ডট এম টন ডট ইন এই লিংকত গৈও তোমালোকে সহজে আবেদন কৰিব পাৰিবা এই আবেদন কৰিবলৈ বা এই স্কলাৰশ্বিপ কৰিবলৈ কি কি নথিৰ প্ৰয়োজন হ'ব বা কি কি কাগজ পত্ৰৰ প্ৰয়োজন হ'ব সেইখিনি ইয়াত দিয়া আছে ইয়াৰ কাৰণে দুটা তোমালোকৰ নথিৰ দৰকাৰ এটা হ'ল ছাত্ৰীৰ নিজৰ নামত থকা ছেভিং বেংক একাউণ্টৰ প্ৰথম পৃষ্ঠাৰ স্পষ্ট কপি আপলোড কৰিব লাগিব এটা বস্তু তোমালোকে আপলোড কৰিব লাগিব সেই আপলোড কৰিবলগা বস্তুটো হ'ল যে তোমালোকৰ যিটো বেংক একাউণ্ট আছে তাৰ তাৰ প্ৰথম পৃষ্ঠা পাছবুকৰ প্ৰথম পৃষ্ঠাটো তোমালোকে য'ত একাউণ্ট নাম্বাৰখিনি আছে সেইটো জেৰক্স কৰি দিব লাগিব বা এইটো আপলোড কৰিব লাগিব আৰু বিদ্যালয় আৰু মহাবিদ্যালয়ৰ শিক্ষানুষ্ঠানৰ প্ৰদানৰ লিখিত প্ৰমাণ পত্ৰ আপলোড কৰিব লাগিব এই লিখিত প্ৰমাণ পত্ৰ এটা কি কৰিব লাগিব আপলোড আৰু এইটো ক'ত পাবা কেনেকৈ পাবা সেইটো মই ভিডিঅ'ৰ শেষত তোমালোকক জনাম য'ত তোমালোকৰ ফটো থাকিব স্কুলৰ চিল থাকিব ইয়াৰ পিছত যিখিনি ইম্পৰ্টেণ্ট পইণ্ট আছে সেই ইম্পৰ্টেণ্ট পইণ্টখিনি চাবা যে আবেদনৰ কৰণীয় আৰু অন্তিম তাৰিখ এই আবেদনৰ অন্তিম তাৰিখ তোমালোকক অলৰেডি কোৱা হৈছে সোতৰ ডিচেম্বৰ দুহেজাৰ বিছ আৰু তোমালোকৰ কৰণীয় কি যে যোগ্য আবেদনকাৰী ছাত্ৰীসকল বিদ্যালয় মহাবিদ্যালয় অন্যান্য শিক্ষানুষ্ঠানৰ প্ৰধান লিখিত প্ৰমাণ পত্ৰ নিৰ্দিষ্ট পত্ৰত যথোচিতভাৱে পূৰাই প্ৰদান কৰিব লাগিব আৰু মই তোমালোকক অলৰেডি কৈছোঁ যে তোমালোকৰ এটা ফৰ্মেট থাকিব সেই ফৰ্মেটখন মই তোমালোকক দি দিম ডেছক্ৰিপশ্যনৰ পৰা তাত তথাপিও তোমালোকে লৈ ল'ব পাৰিবা আৰু সেইটো তোমালোকে ফিল আপ কৰি সেইটো অনলাইনত আপলোড কৰিব লাগিব আৰু এই ক্ষেত্ৰত তোমালোকৰ যিখিনি বেংক একাউণ্ট আছে নেক্সট পইণ্টটো লিখিছে এই বেংক একাউণ্টখিনি এক্টিভ হ'ব লাগিব ইনেক্টিভ হ'লে সিহঁতৰ টকাখিনি নোসোমাব আৰু এই আবেদনৰ টকাখিনি তোমালোকে কেনেকৈ পাবা যে আবেদন সমাপ্ত হোৱাৰ পিছত সকলো পোৱা পুত্ৰ পৰীক্ষা হোৱাৰ পিছত ডিষ্ট্ৰিক্ট লেভেলত ভেৰিফিকেশ্যন হোৱাৰ পিছত যিসকল ক্ষুদ্ৰ আৰু যিসকলে পাব লাগে সেইসকলে অহা মাৰ্চ মাহৰ দুহেজাৰ একৈছ চনত এই টকাখিনি তোমালোকৰ বেংক একাউণ্ট একাউণ্টত পাই যাবা নিশ্চয় বুজি পাইছে এইটো একেবাৰে সঁচা কথা হয় এইটো আমাৰ অসম চৰকাৰৰ ফালৰ পৰা এইটো ন'টিছ দিয়া হৈছে তোমালোকে চাব পাৰা ইয়াত যিটো এই ডি এছ চি আছে মাধ্যমিক শিক্ষা সঞ্চালক তাৰ চহিউক দিয়া আছে আৰু তোমালোকে কেনেকৈ অনলাইন কৰিব পাৰিবা সেইটো এতিয়া চা চাম আমি তাৰ অনলাইন কৰাৰ আগতে তোমালোকৰ যিখন এই ফৰ্মেট আছে এই ফৰ্মেটখন ক'ত পাবা সেইটো মই তোমালোকক কৈ আছোঁ সেইটো চাবা তোমালোকে যিখন ফৰ্মেট ফিল আপ কৰিব লাগিব সেইখন এ টু এ ফৰ্মেট ডিক্লেৰেশ্যন অফ দি হেড অফ দি ইনষ্টিটিউচন তাত তোমাৰ নাম লিখিব লাগিব তোমাৰ মেৰিটিয়েল ষ্টেটাছ মেৰিট অৰ আনমেৰিট ফাদাৰ নেম মাডাৰ নেম তাৰপিছত তোমালোকৰ এড্ৰেছখিনি দিব লাগিব নেক্সটত তোমালোকৰ যিখিনি বেংকৰ এড্ৰেছ আছে সেই বেংকৰ এড্ৰেছখিনি দিব লাগিব বেংক ডিটেইলছখিনি বেংক ব্ৰাঞ্চ বেংকৰ নাম কোন ক্লাছত পঢ়া তোমাৰ প্ৰিভিয়াছ কোন ক্লাছত পাছ কৰিছা কোনটো ইয়াৰত পাছ কৰিছা সেইখিনি লাগিব আৰু তোমাৰ স্কুলৰ যিখিনি ডিটেইলছ সেই ডিটেইলছখিনি ইয়াত ফিল আপ কৰিব লাগিব এইখিনি তোমাৰ স্কুলৰ পৰা কৰি দিব তুমি স্কুলত লৈ গ'লে লাষ্টত তোমাৰ কি থাকিব চাবা যে ইয়াত তোমাৰ এটা ফটো লগাব লাগিব পাছপ'ৰ্ট চাইজ তুমি এটা ফটো লৈ যাব লাগিব আৰু এই ফুলৰ ওপৰত এই ফটোৰ ওপৰত তোমাৰ হেড মাষ্টৰ যিজন থাকিব সেইজনৰ চিল এটা আছে ৰাউণ্ড চিল সেইটো মাৰি দিব লাগিব এই পি ডি এফটো ক'ৰ পৰা ডাউনলোড কৰিব পাৰিবা সেই লিংকটো মই তোমালোকক ডেছক্ৰিপশ্যনত দিছোঁ আৰু তোমালোকক আগলৈও আৰু জনাই আছোঁ এই পি ডি এফটো কেনেকৈ পাব পাৰা এতিয়া তোমালোকে যেতিয়া আবেদন কৰিব যাবা আবেদন কৰিবলৈ হ'লে তোমালোকে প্ৰথমত তোমালোকৰ যিখন মোবাইল আছে তাৰ যিকোনো ৱেবছাইট বা যিকোনো ৱেবছাইট নহয় যিকোনো ব্ৰাউজাৰ যেনেকুৱা ক্ৰম ব্ৰাউজাৰ বা যিকোনো ব্ৰাউজাৰ আছে সেই ব্ৰাউজাৰত গৈ পিনে তোমালোকে ছাৰ্চ কৰিব লাগিব ডি এছ ই স্কলাৰশ্বিপ এম ট্ৰন ডট ইন এনেকৈ লিখিব পাৰা বা তোমালোকে কিছুমানে লিখিব পাৰা এশ তিনি দশমিক আঠ দশমিক দুশ ঊনপঞ্চাছ দশমিক পঁচপন্ন আৰু এই লিংকটো মই তোমালোকক ডেছক্ৰিপশ্যনত দিম তাৰ পৰাও গৈ পিনে তোমালোকে ডাইৰেক্ট মাৰিলে মই ইয়াত যেনেকৈ ক্লিক কৰিছোঁ এশ তিনি দশমিক আঠ এশ দুইশ ঊনপঞ্চাছ দশমিক এশ পঁচপন্ন ইয়াত মাৰিলে এনেকৈ যি ৱেবছাইটটো খোল গাইছে এই ৱেবচাইটটো তোমালোকক মই দি দিম তাৰ পৰা তোমালোকে ডাইৰেক্ট ইয়াত আহিব পাৰিবা ইয়াতে চাবা লিখাই আছে ডাইৰেক্টৰ অফ ছেকেণ্ডাৰী এডুকেশ্যন স্কলাৰশ্বিপ ফৰ গাৰ্লছ ষ্টুডেণ্ট বিলঙিং টু মাইনৰিটি কমিউনিটিছ ইয়াত গোটেইখিনি লিখা আছে আৰু ইয়াত প্ৰচেছখিনি লিখা আছে তুমি কি কৰিব লাগিব ৰেজিষ্টাৰ ইয়ৰ ইনফৰমেশ্যন টু জেনেৰেল ডিজ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ প্ৰথমতে তুমি কি কৰিব লাগিব চাবা এই ইয়াত যিটো আছে যে ডাউনলোড ডিক্লেৰেশ্যন হেড অফ ইনষ্টিটিউচন দেখা পাইছা তোমালোকে এইটো যিটো আছে প্ৰথমতে মই অলপ কালাৰটো চেঞ্জ কৰি লৈছোঁ ইয়াত যে দেখা পাইছা যে ডি ডিক্লাৰেচন এইটো এই ডিক্লাৰেচন ইয়াত ক্লিক কৰিব লাগিব ইয়াত ক্লিক কৰাৰ লগে লগে তোমালোকৰ এটা পি ডি এফ ডাউনলোড হ'ব সেই পি ডি এফ যিটো ডাউনলোড হ'ব সেই পি ডি এফটো তোমালোকে প্ৰিণ্ট কৰি ল'বা কম্পিউটাৰ দোকানৰ পৰা পাঁচ টকামান ল'ব সেইটো প্ৰিণ্ট কৰি লৈ তোমালোকৰ এটা পাছপৰ্ট চাইজ ফটো লৈ হেডমাষ্টাৰৰ তাত যাবা হেডমাষ্টাৰ তাৰ পৰা গৈ পিনে ফিল আপ কৰি লৈ আহিবা আৰু তোমাৰ যিখন এই বেংক একাউণ্ট আছে সেইটোৰ ফটো উঠাই ল'বা তাৰপিছত এইটো লৈ আহি তোমালোকেও এইটো ফটো মাৰি ল'বা সেইটো মাৰি ল'বা এইটো মাৰি ল'বা দুটা ফটো লাগিব তাৰপিছত তোমাৰ কাম কি সেই কামটো হ'ল যে তুমি এই নিউ এপ্লিকেণ্ট যে আছে তাত ক্লিক কৰিবা আৰু এই নিউ এপ্লিকেণ্টত ক্লিক কৰাৰ পিছত তোমালোকে এনেকৈ এটা পেজ খোলকাব তাত তোমালোকে নাম লিখিব লাগিব তোমাৰ ফাৰ্ষ্ট নেমটো লিখিব লাগিব লাষ্ট নেম লিখিব লাগিব কিছুমানৰ মিডেল নেম থাকে মোবাইল নাম্বাৰটো লাগিব তাৰপিছত ইমেইল আইডি লাগিব ডেট অফ বাৰ্থ জেণ্ডাৰ ৰিলিজিয়েন কাষ্ট মেৰিটেল ষ্টেটাছ ৰেচিডেণ্ট অফ ষ্টেট অফ ড'মিচিয়েল ডিষ্ট্ৰিক্ট এইখিনি তোমালোকে বহাই এই ছাবমিট বটনত মাৰি দিব লাগিব যেতিয়া ছাবমিট বটনত মাৰি দিবা ছাবমিট হৈ যাব আৰু তেতিয়া তোমালোকে এটা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ পাবা আৰু এটা পাছৱৰ্ড পাবা এই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডটো দি তোমালোকে এই ইয়াত যে আছে এইফালে চাবা তলত বা তোমালোকে ওপৰৰ ফালে গৈ পিনে পাব পাৰা যে এপ্লাই ল লগ ইন এই এপ্লাই লগ ইনত ক্লিক কৰিবা যেতিয়া এপ্লাই লগ ইনত ক্লিক কৰিবা তেতিয়া এইফালে চাবা যে তোমালোকৰ কি চিষ্টেম থাকিব ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এই অলপ আগতে তোমালোকে ৰেজিষ্ট্ৰেশ্যন কৰিলে সেই নাম্বাৰটো ইয়াত বঢ়াবা আৰু নিজৰ ডেট অফ বাৰ্থটো এড বঢ়াবা বঢ়াই পিনে যেতিয়া অ'পেন কৰিবা তেতিয়া কিছুমান ডিটেইলছ ওলাব সেইখিনি ফিল আপ কৰিবা আৰু সেইখিনি ফিল ফিল আপ কৰাৰ পিছত তোমালোকৰ এই দুটা ফটো যে মাৰিলা এই দুটা আপলোড কৰি দিবা তেতিয়াই তোমালোকৰ এপ্লিকেশ্যনটো কমপ্লিট হৈ যাব আৰু তোমালোকে এই স্কলাৰশ্বিপৰ কাৰণে ইলিজিবল হ'বা ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে